কৃষি বিভাগৰ সঞ্চালকালয়ৰ যি মাটি আছিলে সেই মাটিত আমি 5,000 লোকে একেলগে বহি অনুষ্ঠান উপভোগ কৰিব পৰা এটা বিশাল অডিটৰিয়াম এটা আমি নিৰ্মাণ কৰি আছোঁ। এই অডিটৰিয়ামৰ লগত মাল্টি লেভেল কাৰ পাৰ্কিঙো থাকিব আৰু এই অডিটৰিয়ামৰ লগত সৰু 500 মানুহে অনুষ্ঠান কৰিব পৰা সৰু অডিটৰিয়াম এটাও থাকিব। 500, 2,500 আৰু 5,000 তিনিটা প্ৰভিজনীয়াতে থাকিব আৰু আমি আশা কৰিছোঁ যে 2025 চনৰ মাৰ্চ মাহ বা বিহুৰ আগতে এপ্ৰিল মাহৰ ভিতৰত এই প্ৰকল্পটো আমি শেষ কৰিব পাৰিম। ইতিমধ্যে এই প্ৰকল্পটোত আমাৰ বহুখিনি আমি আগুৱাই গৈছোঁ, যেনেকৈ কাৰ পাৰ্কিং কাম সম্পূৰ্ণ হৈ গ'ল আৰু অডিটৰিয়ামৰো মেইন কামখিনি তেওঁলোকে ষ্ট্ৰাকচাৰখিনি ইতিমধ্যে কৰি শেষ কৰিছে। গতিকে মই আশা কৰোঁ যে সকলো ভালে ভালে গ'লে আমি 2025 চনৰ মাৰ্চ মাহৰ ভিতৰত 5,000 মানুহ মেক্সিমাম আৰু 500ৰ পৰা আৰম্ভ হ'ব, 500, 2,000, 5,000 তিনিটা ষ্টেজত বহি অনুষ্ঠান পৰিৱেশন বা অনুষ্ঠান কৰিব পৰা এই বিশাল প্ৰেক্ষাগৃহটো নিৰ্মাণ হৈ উঠিব। ইমান ডাঙৰ প্ৰেক্ষাগৃহ পূৰ্ব ভাৰতত ক'তো নাই। মই নৰ্থ ইষ্ট শব্দটো ইউজ কৰা নাই, উত্তৰ পূব নহয়, পূৰ্ব ভাৰততে ক'তো নাই। এইটো পূৰ্ব ভাৰতৰ বাবে এটা ডাঙৰ সম্পদত পৰিণত হ'ব।